মৰিগাঁও জিলাত কি হ'ব, এক্সিট পলে কি ক'ব? মৰিগাঁও জিলাতো দেখিবলৈ পোৱা গৈছে মৰিগাঁও একমাত্ৰ পৌৰসভা আৰু বিজেপিৰ দখলত যোৱাৰ সম্পূৰ্ণ সম্ভাৱনা দেখুৱাইছে এক্সিট পলে। এয়া মৰিগাঁও আৰু শিৱসাগৰ জিলাৰ এক্সিট পল আৰু পুনৰবাৰ আলোচনাৰ বাবে গৈছোঁ আমাৰ চিফ মেনেজিং এডিটৰ সৈয়দ জাৰিৰ হোছেনৰ কাষলৈ। জাৰি, মৰিগাঁৱলৈ এবাৰ এটা সমষ্টি আমি বিজেপিকে দেখুৱাই আছে প্ৰাঞ্জল। আচ্ছা জাৰি, ইতিমধ্যে এক্সিট পলে দেখুৱাইছে যে মৰিগাঁও ইতিমধ্যে পৌৰসভা বিজেপিৰ দখলত যাব বুলি এক্সিট পলে দেখুৱাইছে। আমি যদি পোনপটীয়াকৈ আমি জানিবলৈ চেষ্টা কৰিম মৰিগাঁও সচেতন নাগৰিক আছে, হয় এক্সিট পলে দেখুৱাইছে যে এক্সিট পোলটো শুদ্ধই হৈছে। মৰিগাঁও পৌৰসভাত বিজেপি মিত্ৰজোঁটে ক্ষমতাটো লাভ কৰিব এইটো মোটামুটি নিশ্চিত হৈছে। 11খন আসনৰ ভিতৰত নিম্নতম 8খন আসনত বিজেপি অগ্ৰপজিতে পোৱাৰ সম্ভাৱনা আছে। কিন্তু মই এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই যে প্ৰাৰ্থী প্ৰদানৰ ক্ষেত্ৰত জ্যেষ্ঠ নাগৰিক, অৱসৰপ্ৰাপ্ত শিক্ষক বিষয়াৰ কথা কৈছিল, এই কথাটো কিন্তু কোনো এটা দলে গুৰুত্ব আপোনাৰ আৰোপ নকৰিলে। নিশ্চয় নিশ্চয়, নিউজ লাইভে যিটো এক্সিট পলত প্ৰকাশ কৰাৰ ধৰণেই মৰিগাঁওটো, মৰিগাঁও পৌৰসভাটো বিজেপি মিত্ৰজোঁটেই সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ সম্ভাৱনা প্ৰবল। আমি দেখিছোঁ 7ৰ পৰা 8টা ৱাৰ্ডত বিজেপি মিত্ৰজোঁটে জয়ী হ'বলৈ সক্ষম হ'ব। এক্সিট পলৰ কথাটোৱে সত্য, 8খন আপোনাৰ ভাৰতীয় জনতা পাৰ্টি আৰু অগপ মিলাই কৰিব আৰু তেওঁলোকে মেজৰিটি পাব, মৰিগাঁও পৌৰসভা গঠন হ'ব। কিন্তু এটা কথা, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা কৈছিলে তেখেতে কোৱাৰ দৰে মই কওঁ, সেইটো অলপ বিবেচনা নকৰাৰ ফলত 6 নম্বৰ আৰু আপোনাৰ 10 নম্বৰ আৰু 4 নম্বৰ ৱাৰ্ডত এটা শাসকীয় দলটোৰ প্ৰাৰ্থীসকলে কিন্তু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বুলি আমি অনুমান কৰিছোঁ। আৰু অসম গণ পৰিষদৰ লগত তেওঁলোকৰ তিক্ততাপূৰ্ণ যিটো মানে আপোনাৰ অৱস্থা এটা হ'ল নিৰ্বাচনৰ আগৰ কিদিনত, ইয়াৰ ফল মানে ইয়াৰ যিটো প্ৰতিক্ৰিয়া সেই কথাটো কিন্তু আগন্তুক দিনলৈকো থাকিব বুলি। ধন্যবাদ জনাইছোঁ।